চাৰি মাহত হেৰাল তিনি ছাত্ৰ। যোৱা বৃহস্পতিবাৰৰ দিনটোতেই হেৰাল দুই ছাত্ৰ। কি ঘটিছে যোৰহাটৰ গুৰুদ্ৰাৰ খালছা বিদ্যালয়ত? একেখন বিদ্যালয়তে তিনি মাহৰ ভিতৰতে দুজনকৈ ছাত্ৰৰ নিৰুদ্দেশৰ কাণ্ড। যোৰহাটৰ গুৰুদ্ৰাৰ খালছা বিদ্যালয়ত যোৱা ফেব্ৰুৱাৰী মাহতে ৰাহুল সিং নামৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰজনে বিদ্যালয়ৰ পৰা উভতাৰ পথত সন্ধানহীন হৈছিল। বিদ্যালয়খনৰ পৰা আকৌ দুগৰাকীকৈ ছাত্ৰ সন্ধানহীন হোৱা ঘটনাই অঞ্চলজুৰি সৃষ্টি কৰিছে চাঞ্চল্যৰ। শেহতীয়াকৈ সন্ধানহীন সপ্তম শ্ৰেণীৰ ছাত্ৰ নীতিশ চৌধুৰী আৰু সুচিন্দৰ কুমাৰ ৰায়। স্কুল কৰ্তৃপক্ষই জনোৱা অনুসৰি বৰ্তমান নীতিশ চৌধুৰী বিহাৰত থকা বুলি ফোনযোগে প্ৰধান শিক্ষয়িত্ৰীক অৱগত কৰে। নীতিশৰ লগত আমি যোগাযোগ কৰিছোঁ, তেওঁ বিহাৰত আছে। তেওঁ নিজে আমাৰ আজি হেড বাইদেউ ফোন কৰিছিলে, তেখেতৰ আজি অসুস্থৰ কাৰণে অলপ সোনকালে গ'লগৈ বিদ্যালয়, ছুটিৰ পিছতে গ'লগৈ। তেতিয়া তাৰমানে গম পাইছোঁ যে তেওঁ বিহাৰতে আছে। নীতিশ বোলাজন আচলতে হেৰুৱা নাই, ঘৰৰ মানুহৰ লগতো কণ্টেক্ট আছে আৰু আমি যেতিয়া ফোন কৰিছোঁ আমি তেওঁক পাইছোঁ, গতিকে তেওঁক আমি হেৰুৱা নাই বুলি ভাবিছোঁ। আনফালে সুচিন্দৰ কুমাৰ নাগালেণ্ডত থকাৰ কথা সদৰি কৰে সুচিন্দৰ মাতৃয়ে। কালি পৰা মই চিন্তা কৰি কৰি তাই মই কান্দি কান্দি পৰা খুজি আছোঁ। আজি ৰাতিপুৱা এইটো নম্বৰ দি ফোন কৰিলে, মই নাগালেণ্ড আছোঁ। কিন্তু কিয় আৰু কেনেদৰে একেখন বিদ্যালয়ৰ পৰাই তিনি ছাত্ৰ সন্ধানহীন হৈছে তাক লৈ অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। মানৱ সৰবৰাহকাৰী চক্ৰই সংঘটিত কৰিছে নেকি এই কাৰ্য, তাক লৈ সৃষ্টি হৈছে প্ৰশ্নৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চাৰি মাহত হেৰাল তিনি ছাত্ৰ। যোৱা বৃহস্পতিবাৰৰ দিনটোতেই হেৰাল দুই ছাত্ৰ। কি ঘটিছে যোৰহাটৰ গুৰুদ্ৰাৰ খালছা বিদ্যালয়ত? একেখন বিদ্যালয়তে তিনি মাহৰ ভিতৰতে দুজনকৈ ছাত্ৰৰ নিৰুদ্দেশৰ কাণ্ড। যোৰহাটৰ গুৰুদ্ৰাৰ খালছা বিদ্যালয়ত যোৱা ফেব্ৰুৱাৰী মাহতে ৰাহুল সিং নামৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰজনে বিদ্যালয়ৰ পৰা উভতাৰ পথত সন্ধানহীন হৈছিল। বিদ্যালয়খনৰ পৰা আকৌ দুগৰাকীকৈ ছাত্ৰ সন্ধানহীন হোৱা ঘটনাই অঞ্চলজুৰি সৃষ্টি কৰিছে চাঞ্চল্যৰ। শেহতীয়াকৈ সন্ধানহীন সপ্তম শ্ৰেণীৰ ছাত্ৰ নীতিশ চৌধুৰী আৰু সুচিন্দৰ কুমাৰ ৰায়। স্কুল কৰ্তৃপক্ষই জনোৱা অনুসৰি বৰ্তমান নীতিশ চৌধুৰী বিহাৰত থকা বুলি ফোনযোগে প্ৰধান শিক্ষয়িত্ৰীক অৱগত কৰে। নীতিশৰ লগত আমি যোগাযোগ কৰিছোঁ, তেওঁ বিহাৰত আছে। তেওঁ নিজে আমাৰ আজি হেড বাইদেউ ফোন কৰিছিলে, তেখেতৰ আজি অসুস্থৰ কাৰণে অলপ সোনকালে গ'লগৈ বিদ্যালয়, ছুটিৰ পিছতে গ'লগৈ। তেতিয়া তাৰমানে গম পাইছোঁ যে তেওঁ বিহাৰতে আছে। নীতিশ বোলাজন আচলতে হেৰুৱা নাই, ঘৰৰ মানুহৰ লগতো কণ্টেক্ট আছে আৰু আমি যেতিয়া ফোন কৰিছোঁ আমি তেওঁক পাইছোঁ, গতিকে তেওঁক আমি হেৰুৱা নাই বুলি ভাবিছোঁ। আনফালে সুচিন্দৰ কুমাৰ নাগালেণ্ডত থকাৰ কথা সদৰি কৰে সুচিন্দৰ মাতৃয়ে। কালি পৰা মই চিন্তা কৰি কৰি তাই মই কান্দি কান্দি পৰা খুজি আছোঁ। আজি ৰাতিপুৱা এইটো নম্বৰ দি ফোন কৰিলে, মই নাগালেণ্ড আছোঁ। কিন্তু কিয় আৰু কেনেদৰে একেখন বিদ্যালয়ৰ পৰাই তিনি ছাত্ৰ সন্ধানহীন হৈছে তাক লৈ অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। মানৱ সৰবৰাহকাৰী চক্ৰই সংঘটিত কৰিছে নেকি এই কাৰ্য, তাক লৈ সৃষ্টি হৈছে প্ৰশ্নৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।